Hi friends, মোৰ চেনেলৰ সকলোকে পুনৰবাৰ স্বাগতম জনাইছো আজি আমি বনাম ব্ৰয়লাৰ চিকেন এয়া আমি 500 গ্ৰাম লৈছো ইয়াতে আমি অকমান আদা নহৰু আৰু জালুক লৈছো আৰু দুটা আলু এনে কাটি লৈছো আৰু অকমান পাঁচটা পিয়াজ আমি এনেকে কাটি লৈছো এয়া আমি গুটা মছলা অকমান লৈছো এনেকে কাঞ্জলকিয়া গৰম মছলা আৰু গুটা জিৰা এই গৰম হোৱাৰ পিছত আমি 3 চামচমান Master 12 did this down some setting is something delay hole. I rock my seni did this when I came. Seni hilly gullies well again. And I can write a book. Tarisadamitia at the hook and jolokia, gormosola, tosilze, or gutazilla. He can ake a look at it. He can to niake, five hoes jolokia, apnaloke, pazibo. Where we say a matinake, yammy piaskin did him yet. আধা পিয়াজ দি দিছো আধা আমি মিক্সিত দি পালে পিছি লম আমি এটা আধা পিয়াজ দিছো আধা পিয়াজ আমি ধুনিয়াকে ভাজি লম এতিয়া এয়া পিয়াজখিনি আমাৰ অকমান কোমল হৈছে এতিয়া আমি ইয়াকে হালধিখিনি দি দিম হালধি অকমান বেছিকে লাগে মাংখত কালারটোৰ কাৰণে এতিয়া আমি কাশ্মীৰ লাল মিৰ্চ দি দিম অকমান কালাৰৰ কাৰণে আৰু চলাৰ কাৰণে নহয় তাৰ পিছতে আমি অকমান জিৰা দি দিছো বেছি মছলা দিয়া নাই আৰু দিয়াৰ পিছতে আমি ধুনিয়াকে লৰাই লম মছলাখিনি সিজালৈকে হৈ গৈছে মা মছলাখিনি এয়া আমাৰ ভাজি হৈ গৈছে পিয়াজ এতিয়া আমি মাংসখিনি দি দিম মাংসখিনি দি পালে ভালকৈ লৰাই দিব তে মশলা মিলা কুমাই যায়তে এয়া মাংখিনি কোন ভাজি ললো আমি এতিয়া আমি ইয়াতে আলুখিনি দি দিম আলুখিনি হুনকালে দি দিম আৰু বয়লা মাংখ হুনকালে হিজে যে এখানে আলুখিনি হুনকালে দি দিছো আমি দুটা আলু এনেকে ডাঙৰকে কাটি লৈছিলু এতিয়া আমি ইয়াতে নিমখ দি দিম অকমান আপোনালোকৰ যিমান জুল বা যিমান লাগে নিমখটো দি দিব নিজৰ সোৱাদ অনুসৰি ভালকে লৰাই লব তাৰ পিছত এতিয়া আমি পিয়াজ আধা ৰাখিছিলোঁ যে সেয়া দি দিম মিক্সি আকৌ আধা নহৰু জালু একেলগে আমি ধুনীয়াকৈ পিচি ল'ম এনেকৈ কিন্তু অকণমান মানে গোটা গোটাকৈ ৰাখিব ইমানো মিহি কৰিব নালাগে বেছি মিহি কৰিলেও ভাল নালাগে এয়া দেখিছেনে মাংসখিনি আধা ভাজি হৈ গ'ল আমাৰ ধুনীয়াকৈ ফ্ৰাই হৈ গৈছে এতিয়া আমি ইয়াতে পিচি থৈছিলোঁ যে মছলাখিনি সেইখিনি দি দিম এনেকে পিচি থোৱা মছলাখিনি দি পেলাই আমি ভালকৈ লৰাই ল'ম ভালকৈ লৰাই দিব কাৰণ মাংসত যাতে মছলাবিলাক সোমাই যায় মছলাখিনি সিজালৈকে আমি ধুনীয়াকৈ ভাজিম আৰু মাংসটো যিমানে ভাজি মানে ভাল হয় ভাজাটো সিমানেই সোৱাদ হয় আৰু অকণমান কম আমাৰ ভাজি হৈ গ'ল মছলাখিনিও দেখিছেনে ধুনীয়া হৈছে ধুনীয়া কালাৰ উঠিছে এতিয়া আমি ইয়াতে গৰম পানী দি দিম মই বেছিভাগ গৰম পানী ব্যৱহাৰ কৰোঁ আপোনালোকে ঠাণ্ডা পানীও দিব পাৰে গৰম পানী দিলে অকণমান সোৱাদটো বেছিকৈ আহে আৰু আমি ইয়াতে গৰম পানী দি দিম যিমান পানী যিমান জোল লাগে আপোনালোকক সেনেকুৱা অনুসৰি দি দিব মই বেছি জোল নকৰোঁ কাৰণে কম অকণমান কমকৈ পানী দিছোঁ এতিয়া আমি 10 মিনিটমান এনেকৈ ধুনীয়াকৈ পানী দি পেলাই সিজাম দেখিছেনে আমাৰ চিকেন হৈ গ'ল ইমানেই জোল ৰাখিছোঁ মই বেছি জোল ৰখা নাই আলু ধুনীয়াকৈ সিজি গৈছে আমি গলাই দিয়া নাই আলুটো নিজে নিজে যি গলি গৈছে গৈছে আৰু হৈ গৈছে আমাৰ আমাৰ মাংস ৰেডি হৈ গ'ল এনেকৈ বনাই খাই চাবচোন আপোনালোকে খুব ভাল লাগে বেছি স্পাইচিও নহয় এনেকৈ অসমীয়া ষ্টাইলত বনাই খাই চাবচোন খুব ভাল লাগে এনেকৈ আৰু যদি ৰেচিপিটো ভাল লাগিছে লাইক কৰি দিব ছাবস্ক্ৰাইব কৰি দিব আজিলৈ ভিডিঅ'টো এইখিনিতে সামৰিলোঁ